ধ্যান অথবা তপস্যা নকৰাকৈ অসমৰ কেইবাজনো মনীষীয়ে দিব্য জ্ঞান লাভ কৰিলে। পাঁচপাহোৱাল অসমীয়া ডেকাৰ প্ৰাণহানিৰ পিছত তেওঁলোকে বুজিলে এইবোৰ কৰি লাভ নাই। কিন্তু এইবাৰো সৈন্য সামন্ত গোটাই সাজু হৈছিল চৰকাৰ। বহুতে কিন্তু কৈছিল এইবাৰ আগৰ নিচিনাকৈ আমি ওলাই নাযাওঁ, পিছে পৰিৱেশ ইমানো যে নিস্তেজ হ'ব সেয়া কোনেও ভাবিবই পৰা নাছিল। আন নহ'লেও জাতীয় সংগঠন বুলি কোৱা ছাত্ৰৰ দলে মুখলজ্জা থাকিবলৈ ধৰ্মঘট কৰিব বুলিও চৰ্চা চলিছিল, কিন্তু কোনেও একো নকৰিলে। এক কথাত ক'বলৈ গ'লে অসমৰ গায়ক ছাত্ৰনেতা সকলোৱে নিথৰুৱা কৰিল। 2019ত যিদৰে অসমীয়া জৰী পকি উঠিছিল তাৰ বাবে এইবাৰো সৈন্য শক্তিৰে চৰকাৰ সাজু হৈছিল। অৱশ্যে মনস্তাত্ত্বিক যুঁজ আৰু কূট কৌশলেৰে পূৰ্বৰে পৰাই শক্তিহীন কৰি তোলা হৈছিল বিপক্ষক। অৱশ্যে সেই মনস্তাত্ত্বিক যুঁজৰ আছিল সুকীয়া পদ্ধতি। দায়িত্বপ্ৰাপ্ত বিষয়াই জানিছিল অসমীয়া ৰাজহুৱা স্মৃতি খন্তেকীয়া। চুবুৰীয়াৰ সৈতে সীমা ঠেলাৰ বাবে হোৱা কাজিয়াৰ কথা জীৱনলৈ নাপাহৰিলেও অসমীয়াই ৰাজহুৱা কথা থিতাতে পাহৰে। গতিকে সকলোকে সোঁৱৰাই দিয়া আইনী কঠোৰতাৰ কথা অৱশ্যে কা কাৰ্যকৰীকৰণৰ সময়ত অখিলে আহ আহ ওলাই আহ বুলি উকি এটা মাৰিছিল, কিন্তু সঁহাৰি নিদিলে বিগত সময়ত আন্দোলনৰ অংশীদাৰ হৈ প্ৰতাৰিত হোৱা জনতাই অৱশ্যে আমি আন্দোলন কৰিবলৈ কাকো দিয়া নাই উচতনি, কিন্তু আন্দোলনৰ নামত জনতাক বিভ্ৰান্ত কৰাৰ যি কৌশল চলি আছে তাৰ বিৰোধিতাও আমাৰ দায়িত্ব। কিন্তু এই পৰিৱেশে দিলে ভয়াৱহতাৰ ইংগিত। বোধহয় অনাগত সময়ত সকলো অধিকাৰ কাঢ়িনিলেও প্ৰতিবাদ কৰিব নাজানিব অসমীয়াই। নেতাৰ প্ৰবঞ্চনাই পংগু কৰা জাতিয়ে মাত মাতিবলৈ পাহৰি যাব। সকলোৱে ক'ব আমি ফেচবুকত আন্দোলন কৰিম। নিউজ ডেস্ক বাৰ্তাইনী।